ধান দোৱা আৰু আপোনাৰ মৰণা মৰা একেটা মেচিনতে আপুনি কেনেদৰে আপুনি ধান চপাব ঘৰৰ এই সোণালী ধান দৰা কেনেকৈ চপাব তাৰ বিষয়ে জানিবলৈ আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। এইটো কি মেচিন আপোনালোকে কমেণ্ট কৰি জনাওক আৰু এইটো কি কামত খাটে আপোনালোকে জানিবলৈ সেই ভিডিঅ'টো শেষলৈকে চাই থাকক। সেই মেচিনেৰে আপুনি সেই কাৰুকাৰ্য চলাব পাৰিব যি খেতিৰ লগত জড়িত হৈ থাকে। তেন্তে চাওকচোন আমাৰ ভিডিঅ'টো শেষলৈকে আমি এনেকুৱা এটা মেচিন আপোনালোকক দেখাব গৈ আছোঁ যিটো মেচিনৰ দ্বাৰা আপুনি পথাৰতে ধান কেনেকৈ চপাইছে এয়া দেখা পাইছে আপোনালোকৰ সন্মুখত দেখাই আছে। চাওক কেনেদৰে ধান কাটিছে আৰু ধান কাটি সেই ধানখিনি আপোনাক গাড়ীলৈ ট্ৰান্সফাৰ কৰি দিব। আপোনাৰ চাই থাকক, আমি দেখাই গৈছোঁ আমাৰ ভিডিঅ' সৈতে। যদি আমাৰ ভিডিঅ'টো ভাল পায় তেনে আপুনি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থ'ব, লগতে থকা বেল আইকন দবাই থ'ব। এয়া দেখা পাইছে আপোনালোকৰ মাজত এয়া আমি দেখাই গৈছোঁ কেনেদৰে ধান কটা মেচিন। চাওকচোন অসমত চাগে হয়তো প্ৰথমবাৰৰ কাৰণে এই মেচিনটো আপোনালোকে দেখা পাইছে। যদি আমাৰ ভিডিঅ'টো ভাল পায় তেনে আপুনি শ্বেয়াৰ কৰি দিব, আপুনি জনাব, কমেণ্ট কৰিব এই মেচিনটো আপুনি কেনেকুৱা পাইছে, আপোনাৰ কাৰণে প্ৰয়োজনবোধ হৈ আছে নেকি? তেন্তে আপুনি ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ সেই এগ্ৰিকালচাৰৰ লগত যোগাযোগ কৰি এই আপুনি মেচিন ল'ব পাৰিব আৰু মেচিনৰ দ্বাৰা আপুনি যদি বহল ভিত্তিত আপুনি খেতি কৰে তেন্তে এই খেতি কৰাত আপুনি মেচিন আপুনি ব্যৱহাৰ কৰিব পাৰে। ধৰক আপোনাৰ নকৰিলেও বিভিন্ন গাঁৱৰ আপুনি এৰিয়া সৰহকৈ মাটি আছে, ধৰক সেই মাটিখিনিৰ কাৰণে এই মেচিনটো আনি প্ৰস্তুত কৰি পাৰিব। অৱশ্যক এয়া মেচিনে ডাইৰেক্টলি আপোনাৰ দেখা পাইছে ধান কটাৰ লগালগ এই মেচিনে পাইপেদি আহি আপোনালোকে এই যে ডাইৰেক্ট গাড়ীত এনেকৈ ধান পৰি যায়, সেই ধানখিনি আপুনি ডাইৰেক্ট বস্তাত ভৰাই আপুনি কুটাব পাৰিব আৰু কোনো ইয়াৰ চিন্তাৰ কথা নাই। আপুনি ধান এক্সট্ৰাকে আৰু কঢ়িয়াব তেনেকৈ বা বিভিন্ন ধৰণৰ খৰচাৰ পৰা আপুনি কম মূল্যত এই কাম কৰিবলৈ সক্ষম হ'ব। যদি আপুনি বহল ভিত্তিত এনেকুৱা খেতি কৰি আছে তেন্তে আপোনাৰ বাবে সুখবৰ। তেন্তে এই মেচিন আছে, এই মেচিন আপুনি ব্যৱহাৰ কৰক আৰু মেচিনৰ দ্বাৰা আপুনি উপকৃত হ'ব পাৰিব। কেনেকৈ কুট পাব এই মেচিনটোৰ বিষয়ে আপুনি কমেণ্ট কৰিব, আমি কমেণ্টৰ যোগেদি আপোনালোকক জনাই যাব চেষ্টা কৰিম। আপোনালোকৰ ঘৰৰ কাষত, আপোনাৰ ঘৰৰ পথাৰত আপুনি কেনেকৈ এই মেচিনটো ব্যৱহাৰ কৰিব। দেখা পাইছে অসম চৰকাৰ এক বৃহৎ আঁচনি, সেই বৃহৎ আঁচনিৰ দ্বাৰা এই মেচিন প্ৰদান কৰি আহিছে সকলোকে আৰু এই মেচিন আপোনালোকে প্ৰথমবাৰৰ কাৰণে অসমত হয়তো দেখা পাইছে। আপুনি জনাবচোন আৰু ক'ৰবাত দেখিছে নেকি এনেকুৱা মেচিন, আমাক কমেণ্ট কৰি জনাব, তেতিয়াহে আপোনালোকক আমি জনাব পাৰিম। আৰু ভিডিঅ'টো যদি ভাল পায় আপোনালোকে শ্বেয়াৰ কৰিব, তেতিয়াহে যি খেতিৰ লগত জড়িত হৈ থকা মানুহখিনিয়ে গম পাব ইমান কম খৰচতে সেই খেতিৰ লগত যি সঁজুলি হয় সেই সঁজুলি পাবলৈ সক্ষম আমি। আশা কৰোঁ আপোনালোকৰ বাবে এই ভিডিঅ'টো গ্ৰহণযোগ্য হ'ব আৰু আগন্তুক দিনত এনেকুৱা ভিডিঅ'খিনি আপোনালোকৰ বাবে প্ৰেৰণ কৰি থাকিম। তেনে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যদি আমাৰ ফেচবুক পেজৰ পৰা চাই আছে আমাৰ ফ'ল' কৰি থ'ব, তেতিয়াহে আপুনি গম পাব সেই আমাৰ এই যি আগন্তুক এনেকুৱা গেজেট হয়, যি গেজেটৰ টাইপ এইখিনি মেচিন হয়, যি স্মাৰ্ট মেচিন, সেই স্মাৰ্ট মেচিনখিনি পাবলৈ আপোনালোকে সক্ষম হ'ব।